আজি আলোচনা কৰিম ক্লাছ 10ৰ 13.1ৰ 3 নম্বৰ প্ৰশ্নটো। ইয়াৰ আগত আমি 1 আৰু 2 আলোচনা কৰিছোঁ। 3 নম্বৰত আছে এটা পুতলা একে ব্যাসাৰ্ধযুক্ত এটা অৰ্ধগোলকৰ ওপৰত 3.5 সেন্টিমিটাৰ ব্যাসাৰ্ধযুক্ত এটা শংকুৰে গঠিত। পুতলাটোৰ মুঠ উচ্চতা দিয়া আছে 15.5 সেন্টিমিটাৰ। পুতলাটোৰ আমি মুঠ পৃষ্ঠকালি ওলাব লাগে। প্ৰশ্নটো কৈছে একে ব্যাসাৰ্ধ অৰ্ধগোলক আৰু শংকুৰ ব্যাসাৰ্ধ একে। প্ৰথমে দিয়া আছে অৰ্ধগোলকৰ ব্যাসাৰ্ধ সমান শংকুৰ ব্যাসাৰ্ধ। কিমান দিয়া আছে 3.5 সেন্টিমিটাৰ। তাৰমানে অৰ্ধগোলকৰ ব্যাসাৰ্ধ আৰু শংকুৰ ব্যাসাৰ্ধ একে, গতিকে আৰু সমান 3.5 সেন্টিমিটাৰ। আৰু পুতলাটোৰ উচ্চতা মুঠ উচ্চতা দিয়া আছে 15.5 সেন্টিমিটাৰ। এতিয়া আমি শংকুৰ উচ্চতা ওলাব লাগে। শংকুৰ উচ্চতা লাগিব 15.5 পৰা আমি 3.5 বিয়োগ কৰিব লাগিব। এতিয়া 15 পৰা 3 গ'লে 12, 5 পৰা 5 গ'লে 0, তাৰমানে 12 সেন্টিমিটাৰ। এইটো হৈছে আমাৰ শংকুৰ উচ্চতা। এতিয়া আমি শংকুৰ উচ্চতা, যে শংকুৰ সূত্ৰ পাই আৰু এল, গতিকে আমি এলৰ মানটো ওলাব লাগিব। এলৰ মানে কি নতি উচ্চতা, গতিকে নতি উচ্চতা এল ইকুৱেল সূত্ৰটো হৈছে √h² প্লাছ r²। এইচ মানে আমি কিমান পাইছোঁ 12² প্লাছ আৰ মানে 3.5, গতিকে আৰৰ চাইড 3.5 কৰিম, 3.5 কি হ'ব স্কুৱেৰ। এতিয়া আমি 12টো 2 বাৰ পূৰণ কৰিলে কি হ'ব 12 12 গুণ 144 যোগ 3.5, আমি এতিয়া 3.5 2 বাৰ পূৰণ কৰিলে কি হ'ব 12.25। এতিয়া 144 আৰু 12.25 আমি যোগ কৰিম, যোগ কৰিলে কি হ'ব 156.25। এতিয়া আমি এইখিনিৰ বৰ্গমূল ল'ম। এইখিনিৰ বৰ্গমূল কি হ'ব যে 156.25 বৰ্গমূল হ'ব 12.5 সেন্টিমিটাৰ। আমি নতুন উচ্চতা কিমান পালোঁ 12.5 সেন্টিমিটাৰ। এতেকে আমাক ওলাব দিছে কি পুতলাটোৰ মুঠ পৃষ্ঠকালি। এতিয়া আমি ওলাব লাগে পুতলাটোৰ মুঠ পৃষ্ঠকালি। পুতলাটোৰ মুঠ পৃষ্ঠকালি সূত্ৰ হৈছে কি, আমাক দিয়া আছে অৰ্ধগোলক, গতিকে অৰ্ধগোলকৰ লিখিম অৰ্ধগোলকৰ চি আছে বা বক্ৰ পৃষ্ঠকালি যোগ শংকুৰ বক্ৰ পৃষ্ঠকালি, শংকুৰ বক্ৰ পৃষ্ঠকালি বা চি আছে। এতিয়া আমি অৰ্ধগোলকৰ বক্ৰ পৃষ্ঠকালি সূত্ৰ হৈছে কি 2π r² প্লাছ শংকুৰ বক্ৰ পৃষ্ঠকালি, শংকুৰ বক্ৰ পৃষ্ঠকালি সূত্ৰ হৈছে কি πr l। এই দুটাৰ পৰা আমাৰ কি কমন আহিব, এটা আছে পায়াৰ, এটাও পায়াৰ, পায়াৰটো কমন আহিব। ইয়াৰ পৰা কি আছে এতিয়া 2r² আছে, গতিকে এটা থাকিব প্লাছ ইফালে পায়াৰ কমন আছে কি আছে l। এতিয়া মান কেইটা পাই দিম, পাই মানে কিমান পাইছোঁ আমি, পাইৰ মান জানো আমি 7/22, আৰৰ মান আমাক কিমান দিয়া আছে 3.5, তাৰপিছত কি আছে 2 × r মানে 3.5 প্লাছ l মানে আমি কিমান পাইছোঁ 12.5। এতিয়া হাতে দি 35 কেইবাৰ যাব 5 বাৰ, আগত 0 হ'ব 0.5 বাৰ যাব। এতিয়া 22 পূৰণ 0.5, এতিয়া আমি এইখিনি পূৰণ 2 5 গুণ 10, 10ৰ 0, 2 3 6 7, 1 ঘৰ আগত দশমিক, এইখিনি মানে কিমান হ'ব 7 যোগ 12.5। এতিয়া আমি 22 পূৰণ 0.5 পূৰণ 7 আৰু 12 কিমান হ'ব 19 কি হ'ব 5। এতিয়া আমি আটাইকেইটা পূৰণ কৰিম, গোটেইকেইটা পূৰণ কৰিলে আমাক কিমান হ'ব 214.5 পৃষ্ঠকালি দিয়া আছে, গতিকে এককটো কি হ'ব আমাৰ সেন্টিমিটাৰ স্কুৱেৰ। গতিকে আজিৰ ভিডিঅ'টো এইখিনি।